সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত ভুলতেও এইটো কাম নকৰিব। পুৰাণত কোৱা হৈছে যে সংসাৰৰ প্ৰত্যেক ব্যক্তিয়ে স্নান কৰাৰ পিছত সূৰ্যদেৱক নিশ্চয় জল অৰ্পণ কৰিব লাগে। তামৰ পাত্ৰৰে জল অৰ্পণ কৰাটো বহুত শুভ মানা হয়। জল অৰ্পণ কৰাৰ সময়ত সূৰ্যদেৱৰ মন্ত্ৰটো নিশ্চয় উচ্চাৰণ কৰিব লাগে। ইয়াৰ ফলত মনত পজিটিভ এনাৰ্জি প্ৰৱেশ কৰে। যিসকল ব্যক্তিৰ সকলো সময়তে স্বাস্থ্য বেয়া হৈ থাকে, তেনেকুৱা ব্যক্তিয়ে প্ৰতিদিনে ৰাতিপুৱা স্নান কৰি সূৰ্যদেৱক জল অৰ্পণ কৰিলে সেই ব্যক্তিয়ে স্বাস্থ্য সম্বন্ধীয় সকলোবোৰ সমস্যাৰ পৰা মুক্তি লাভ কৰিব পাৰে। বহুত সংখ্যক মানুহৰ কুণ্ডলীত সূৰ্যদেৱৰ দশা বেয়া চলি থাকে। এওঁলোকে নিশ্চয় প্ৰতিদিনে স্নান কৰাৰ পিছত সূৰ্যদেৱক জল অৰ্পণ কৰিব লাগে। ইয়াৰ ফলত তেওঁলোকৰ ঘৰত যি সমস্যা আছে এই সমস্যাসমূহৰ পৰা অতি সহজে মুক্তি লাভ কৰিব পাৰে। আজিৰ এইটো ভিডিঅ'ত আমি ক'ম সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত আমি কোনবোৰ কথাৰ ওপৰত অধিক গুৰুত্ব দিয়াৰ প্ৰয়োজন হয়। নমস্কাৰ, আপুনি চাই আছে আছামিজ এষ্ট্ৰলজি। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয় সূৰ্যদেৱ। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আপুনি সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত এইটো ভুল কৰি আছে, তেনেহ'লে সূৰ্যদেৱক জল অৰ্পণ কৰা নাইবা জল অৰ্পণ নকৰা একেই কথা হ'ব। আহক এতিয়া জানি লওঁ সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত হোৱা ভুলবোৰৰ কথা। হয়তো এনেকুৱা ভুলৰ বাবে প্ৰতিদিনে আপুনি সূৰ্যদেৱক জল অৰ্পণ কৰাৰ পিছতো আপোনাৰ একো লাভ হোৱা নাই। প্ৰথম কথা হ'ল, সূৰ্যদেৱক প্ৰতিদিনে পূবফালে মুখ কৰি জল অৰ্পণ কৰিব লাগে। যেতিয়া সূৰ্যদেৱ পূবফালৰ পৰা ওলাই আহিব সেই সময়ত জল অৰ্পণ কৰিব লাগে। সেই সময়ত জল অৰ্পণ কৰিলে অধিক লাভ পোৱা যায়। জল অৰ্পণ কৰাৰ সময়ত আপোনাৰ ভৰিত যাতে সেই জলৰ চিটিকনিবোৰ নপৰে সেইটো কথাৰ ওপৰত ধ্যান দিয়াটো বহুত প্ৰয়োজনীয়। যি ঠাইৰ পৰা আপুনি সূৰ্যদেৱক জল অৰ্পণ কৰি আছে তাত যাতে সেই জল আপোনাৰ ভৰিত নপৰে। সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত সেই জলৰ চিটিকনি আপোনাৰ ভৰিত পৰাটো বহুত অশুভ মানা হয়। ইয়াৰ ফলত সূৰ্যদেৱ ক্ৰোধিত হয় আৰু সূৰ্যদেৱৰ বেয়া দৃষ্টি আপোনাৰ কুণ্ডলীত পৰিব পাৰে। সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত এই মন্ত্ৰটো ক'ব, ওম হ্ৰিং হ্ৰিং শ্ৰী সূৰ্যাই। মন্ত্ৰটো আকৌ এবাৰ কৈছোঁ, ওম হ্ৰিং হ্ৰিং শ্ৰী সূৰ্যাই। স্নান নকৰাকৈ কেতিয়াও জল অৰ্পণ নকৰিব, এইটো ভুল আপুনি কেতিয়াও নকৰিব। কাৰণ সূৰ্যদেৱে চাফ চিকুণ হৈ থকাটো বহুত পচন্দ কৰে। এনেকুৱা ক্ষেত্ৰত যদি আপুনি স্নান নকৰাকৈ সূৰ্যদেৱক জল অৰ্পণ কৰে তেনেকুৱা ক্ষেত্ৰত সূৰ্যদেৱ ক্ৰোধিত হৈ যাব আৰু যি কাৰণত আপুনি জল অৰ্পণ কৰি আছে তাৰ একো ফল নাপাব। সূৰ্যদেৱক জল অৰ্পণ কৰাৰ ক্ষেত্ৰত কেৱল তামৰ পাত্ৰহে ব্যৱহাৰ কৰিব। প্লাষ্টিকৰ যিকোনো পাত্ৰ জল অৰ্পণ কৰাৰ সময়ত ব্যৱহাৰ নকৰিব। ইয়াৰ বাহিৰেও ষ্টীল, কাঁচ, পিতল এইবোৰ পাত্ৰ ব্যৱহাৰ নকৰিব। সূৰ্যদেৱক জল অৰ্পণ কৰাৰ ক্ষেত্ৰত সদায় তামৰ পাত্ৰহে ব্যৱহাৰ কৰিব লাগে। ইয়াৰ এটা বৈজ্ঞানিক কাৰণো আছে। সূৰ্যৰ উষ্ণতা প্লাষ্টিকত পৰিলে প্লাষ্টিকৰ পৰা যি এটা বেয়া গেছ নিৰ্গত হয় সেই গেছটো আমাৰ স্বাস্থ্যৰ বাবে বহুত ক্ষতিকাৰক হয়। ব্ৰহ্মমুহূৰ্তত সূৰ্যদেৱক জল অৰ্পণ কৰাৰ বাবে চেষ্টা কৰিব। ব্ৰহ্মমুহূৰ্তৰ সময় অৰ্থাৎ ৰাতিপুৱা 3 বজাৰ পৰা 5 বজাৰ ভিতৰত এই সময়খিনি সূৰ্যদেৱক জল অৰ্পণ কৰাৰ বাবে বহুতো শুভ মুহূৰ্ত হয়। জল অৰ্পণ কৰাৰ আগতে আপোনাৰ দৈনন্দিন ক্ৰিয়াকলাপবোৰ সম্পূৰ্ণ হ'ব লাগিব। আপুনি চাফ চিকুণ বস্ত্ৰ পিন্ধিয়ে সূৰ্যদেৱক জল অৰ্পণ কৰিব। এনেকুৱা কৰিলে নৱগ্ৰহৰ কৃপা জল অৰ্পণ কৰা ব্যক্তিজনৰ ওপৰত সদায় থাকে। সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত হাত দুখন মূৰতকৈ ওপৰত থোৱাটো গুৰুত্বপূৰ্ণ। যি জল অৰ্পণ কৰা হ'ব সেই জলৰ ধাৰাৰ মাজেৰে সূৰ্যদেৱক আপুনি দৰ্শন কৰিব পাৰিব লাগিব, সেয়ে হাত দুখন মূৰতকৈ ওপৰত থাকিব লাগে। এনেকুৱা কৰিলে সূৰ্যদেৱৰ কৃপা দৃষ্টি সদায় সেই ব্যক্তিজনৰ ওপৰত থাকে। সূৰ্যদেৱক জল অৰ্পণ কৰাৰ সময়ত চেণ্ডেল পিন্ধিব নালাগে। জল অৰ্পণ কৰাৰ সময়ত ভুলতেও যাতে আপোনাৰ ভৰিত চেণ্ডেল নাথাকে। যদি চেণ্ডেল পিন্ধি আপুনি সূৰ্যদেৱক জল অৰ্পণ কৰে তেনেহ'লে সূৰ্যদেৱ ৰুষ্ট হৈ যাব আৰু আপোনাৰ সকলোবোৰ কামতে বাধা আহি যাব। সেয়েহে প্ৰতিদিনে খালী ভৰিৰে সূৰ্যদেৱক জল অৰ্পণ কৰিব। আপুনি অন্য বাৰবোৰত জল অৰ্পণ কৰে বা নকৰে ৰবিবাৰে আপুনি নিশ্চিতভাৱে জল অৰ্পণ কৰিব, কাৰণ ৰবিবাৰৰ দিনটো সূৰ্যদেৱৰ দিন হয়। এই ৰবিবাৰে প্ৰত্যেক ব্যক্তিয়ে সূৰ্যদেৱক জল অৰ্পণ কৰিব লাগে। যদি আপুনি ৰবিবাৰে সূৰ্যদেৱক জল অৰ্পণ কৰে তেনেহ'লে ৰবিবাৰে নিৰামিষ আহাৰ গ্ৰহণ কৰিব। এইখিনি আছিল সূৰ্যদেৱক জল অৰ্পণ কৰাৰ ক্ষেত্ৰত ল'বলগীয়া সাৱধানতা। আমি আকৌ এটা নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈ নমস্কাৰ।